নমস্কার সকলকে বন্ধুসকল, আজি আমার রাজ্যিক কর্মচারী আর রাজ্যিক পেনশনার সকলের কারণে বহুত ভাল খবর। আজি 25 এপ্রিল 2022 তারিখ, ইতিমধ্যে ফাইনেন্স ডিপার্টমেন্টের পর প্রতিখন জেলার ট্রেজারিল 3% DA এনহেন্সড অর্ডার এটি পঠাই দিছে। ইয়াতে বন্ধুসকল মই দেখাই দিছো আপনার ফর্ম 1/1/2022 2022 চনৰ 1 জানুৱাৰী মাহৰ 1 তাৰিখৰ পৰা 3% DA মৰগীয় বোনাছ বৃদ্ধি পালে। এইটো আমাৰ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰৰ কাৰণে বহুত ভাল খবৰ। আৰু ইয়াতে দুটা বস্তু দেখুৱাইছে, দ্য কাৰেণ্ট এনহেন্স ৰেট অফ 34% DA শ্বেল বি পেইড এলং উইথ দ্য মান্থলি স্পেচ অৰ পেঞ্চন ফ্ৰম দ্য মান্থ অফ এপ্ৰিল। আপোনালোকৰ এপ্ৰিল মাহৰ আপোনালোকৰ যি মাহেকীয়া দৰমহা বা পেঞ্চন পাব, সেই পেঞ্চনৰ লগতে আপোনালোকে 34% DAটো আপোনালোকে পাই যাব। আৰু দ্বিতীয় নম্বৰ হৈছে দ্য এৰিয়াৰ অফ DA উইথ ইফেক্ট ফ্ৰম 1/1/2022 টু 31 মাৰ্চ 2022 শ্বেল বি পেইড ইন এ ছিংগল ইনষ্টলমেণ্ট টু বেংক একাউণ্টছ অফ দ্য এম্প্লয়িজ অফ দ্য পেঞ্চনাৰ। আৰু আপোনালোকৰ এই 3 মাহৰ জানুৱাৰী মাহৰ পৰা এই 2022 চনৰ মাৰ্চ মাহলৈকে এই 3 মাহৰ যি আপোনালোকৰ যি এৰিয়াৰ জমা হ'ল, সেইটো আপোনালোকৰ ছিংগল ইনষ্টলমেণ্টৰ জৰিয়তে আপোনালোকক দিয়া হ'ব। এইটো আজিৰ ইনফৰ্মেশ্যনটো আপোনাৰ আমাৰ যিখিনি আমাৰ চৰকাৰী কৰ্মচাৰী আৰু ৰাজ্যিক পেঞ্চনাৰ আছে সকলোৰে কাৰণে এইটো বহুত ভাল খবৰ। ইতিমধ্যে 3% DA ৰাজ্যিক কেবিনেটে অনুমোদন জনাইছে। আজিৰ ভিডিঅ'টো যদি ভাল লাগিছে শ্বেয়াৰ কৰিব। ধন্যবাদ।